200 रुपया। হেৰি নালাগে দিয়ক, আপুনি বহুত কথা কৈ আছে, দিয়ক নকৰে দিয়ক দিয়ক মানে হেৰি কৰি। হেল্ল' হোৱাটছ আপ পিপল, ৱেলকাম টু আনাডাৰ ব্লগ। একদম ইনষ্টেণ্ট এটা ব্লগ ষ্টাৰ্ট কৰি আছোঁ। কিহৰ কাৰণে? আমাৰ প্ৰেংক ষ্টাৰ মানে আমাৰ ইমৰান দা আহি পাইছে আৰু আমি নবীনৰ দোকানত যাম আৰু নবীনৰ দোকানত গৈ কেনে ষ্টাফজনী যোনজনী নবীনৰ ষ্টাফ আছে যাই কেনে অলপ নবীন আমাৰ ইমৰান ভাই অলপ প্ৰেংক কৰিব। হঠাৎ মানে লগ পালোঁ, ইয়াতে কামৰ কাৰণে আহিছিলোঁ। মই ফোন কৰিলোঁ মানে ক'ত আছা কংকন, আহি এতিয়া মানে হৈ গ'ল, মানে কি হ'ল প্লেনিং হৈ গ'ল, এটা ধুনীয়া প্লেনিং। কি হয় নাজানো আৰু কিবা এটা ভালে হ'ব। চলো এইটো আমি প্ৰেংক কৰিব যাওঁ। আহা বিজি আছে নেকি চব? নাই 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 কওক ন, চবেই দেখোন বিজি মোবাইলত। বিজি কাম কৰিবতো লাগিবই, বিজি নহ'লে কেনেকৈ হ'ব? বাইদেউতো পুৰা বিজি আছে কামত, চবে লাগি আছে। এইটো বাইদেউ 4 বছৰমান কি হৈছে মানে যিটো ডিছপ্লে আছিলে, চৰি ডিছপ্লে নহয় আপোনাৰ এইটো টেম্পাৰ আছিলে, টেম্পাৰটো মানে ভাঙি গৈছে, উঠাই দিব নোৱাৰি মানে। এইটো কেনেকৈ নিদিব মানে গোটেই ওলাই যাব। ময়ে ওলাইছোঁ কিন্তু মানে ওলাই নাযায়, এখন দোকানত দেখালেও ওলাই নাযায়, ওলাই মানে গোটেই উঠি যায়। মই লিজুং চিনি পায়নে? লিজুং তেনেহ'লে কিয় সুধিছে আপুনি? চিনি নাপায় যদি ক'ৰবাত লগাইছোঁ আৰু নহ'লে দোকানতে লগাইছোঁ, মোৰ ইমান মনত নাই। এতিয়া আপুনি মোক কেনেকৈ সহায় কৰিব পাৰিব? এইটো উঠাই দিব পাৰিবনে আপোনাৰ ৰিক্সত? মোৰ ৰিক্সত আপোনাক কেনেকৈ উঠাই দিম? মই উঠাই দিম আপোনাৰ ৰিক্সত, কিবা হ'লে আপোনাৰ প্ৰব্লেম। মই উঠাই দিম। তেনেকৈ নহ'ব বাৰু, বেলেগ ব্যৱস্থা আছে নে নাই কিবা? একো ব্যৱস্থা নাই, উঠাবতো লাগিবই ন। আগে পিছে উঠাইছে নে আপুনি এনেকুৱা বস্তু? এনেকুৱা বস্তু উঠা নাই, গোটেই ধান কৰি উঠাই উঠি গৈছে পুৰা নাই। ভাল মানে ভাল লগালেতো ভালকৈ উঠি আহে ন, মানে সেইটো কাৰণে মই সুধিছোঁ ক'ত লগাইছে। এনে আপুনি ক'ব নোৱাৰে নিজাকে বোলে মই অকণমান 90% মই গেৰাণ্টি দিম, 10% দিব নোৱাৰোঁ, তেনেকুৱা হ'লে পাৰি। কৰকচোন কিমান পাৰ্চেণ্ট দিয়ে গেৰাণ্টি? 50% আপোনাৰ 50-50 চাওঁ। উঠাবতো আপুনি এনেও লাগিব, বেয়া হ'লে আপুনি কি আছে আঠা দি লগাই দিব, আমাৰ এটা 200 টকা দি দিব, কৰি দিম নহয়, ৰিপেয়াৰ হৈ যাব ন। হা হৈ যাব ন? গোটেই কিন্তু উঠাই গ'লে বাইদেউ নতুন কৰি দিব লাগিব কিন্তু। কৰক নহয় একদম। আৰু একবাৰ লাষ্ট সুধিছোঁ, এনে আগে পিছে কৰি পাইছেনে এইটো কাম বাইদেউ? হয় দিয়ক, মোবাইলৰ দোকানে হয় যিহেতু কিবা কিবি কাম কৰোঁ। ইয়াতে বাইদেউ সন্মুখত কৰকচোন, এইবিলাক বস্তু ৰিক্স কথা আছে ন। নহয় যেনেকৈ চুৰি দা কটাৰী লৈছে নহয়, দেখা নাপালে বাইদেউ ভয় লাগে ন। ভালকৈ কৰি আছে নে কি কৰি আছে গম নাপায় ন। হ'ব দিয়ক, অলপ চেঞ্জ কৰিলোঁ, আপোনাৰ আধা ভাঙা টেম্পাৰখন উঠি কিনে নতুন টেম্পাৰ এখন লগাই ল'ব আৰু কি লাগে। সেইখন নহয়, মেইনখনত পৰিলেহে দিগদাৰ হ'ব যে। আপুনি দেখোন কেনেকৈ কথা কয়, মোক কাষ্টমাৰ হৈ কেনে খোৱাৰ পৰা উঠাৰ পৰা আপোনাক মই বস্তু ঠিক কৰাইছোঁ। অলপ দি থাকিলে উঠি যাব। নালাগে দিয়ক, আপুনি বহুত কথা কৈ আছে, দিয়ক নকৰে দিয়ক দিয়ক মানে হেৰি কৰি নালাগে। কৰক, বেয়া পাব নালাগে, কৰক। কামোৰ দিছে বাইরের উপরে আইতে অপঙ্গরি আছে। ব্যায়াম আছে নাকি? ব্যায়াম আছে না? পালেও কথা নাই মোর, পালেও কথা নাই, পালেও কথা নাই। আমার অবিনাশ দা আহিছিলে আৰু অবিনাশ দা আহি পোৱাতে এতিয়া মানে আমি অবিনাশ দাৰ লগত অলপ প্ৰেংক কৰিম, যিহেতু ইমৰান দা আছে। যাবই ওলাইছিলোঁ, মই ভাবিলোঁ আপুনি আহে কি নাই। মোৰ কামটো হৈ গ'ল, যি কাম কৰিব আছিলে। তোমাৰ নলেজত আছে নে? মোৰ নলেজত নাই কিন্তু। কেনেকুৱা পাত ডিজিটেল? ডিজিটেল পিন মানে তোমাৰ এই ডাঙৰ হেৰিবিলাক যে ফ্লেক্স। এতিয়া ফোনখন আপুনি নাম নক'লেতো দিগদাৰ না। কেইবাখনো আছে, এইফালেও আছে, এই আগতো আছে। এড্ৰেছটো ভালকৈ নিদিয়ে নহয়। এই হেৰি এইখিনি জয়ানগৰ চাৰিআলি বুলি কৈছে। চাৰিআলি আপুনি কাৰোবাৰ এই অটো ষ্টেণ্ডত সোধে না? আপোনাকে সুধিছিলোঁ, আপোনাকে সুধিলোঁ। বেয়া পাইছে নেকি আপোনাৰ কাৰণে? নাই, আমি নাজানো বুলি ক'লোঁ ন। আপুনি থাকে ক'ত এনে? আপুনি ক'ত থাকে? আপুনি ক'ত থাকে? ইয়াতে থাকে নে? ইয়াতে থাকে। লোকেল হয়? লোকেল, লোকেল মানে কি আৰু চাৰিআলিত থাকোঁ। জানিব লাগিছিল মানে, জানিব লাগিছিল। দেখা দিয়ক মানে ৰাস্তাত আছে এখন বহুত অসুবিধা হৈ আছে। মানে কি অসুবিধা হৈছে? তিনিটা এটা ওলাব লাগে। মোৰ ডকুমেণ্টছ আছিলে। ডকুমেণ্টছ মানে? ডকুমেণ্টছ মানে আপোনাৰ চাৰ্টিফিকেট কিবা কিবি থাকে যে, একেলগে মানে ওলাব লাগে। ইয়াৰ পৰা বেলেগত যাবও নোৱাৰে। কিয়? এই লগৰ ল'ৰা এটা নিম বুলি কৈ থৈ গৈছিলে, ইয়াতে নমাই থৈ গৈছে। কতো মানুহ কেনেকৈ গম পাব? গম পাইছে। কেনেকুৱা আছিলে মানে কোনো কাৰণত ভবা নাই কিন্তু এতিয়া মাকটো লগাই লওক বুলি ক'লে মাকটোতো মই ঠিকে লগাই ল'লোঁ। লাগিলে 200 টকা লাগিব। 200 মিনিমাম 200 হ'ব না? লগা 200 rupiah ঔটেঙা বিলাক কেনেকৈ দিছে? ঔটেঙা কেনেকৈ দিছে? এইটো ঔটেঙাটো ৰবাব টেঙা নেকি? আৰু পাৰো ঔটেঙা নহয় নেকি? গম নাপাওঁ মানে কি হয় কি নহয়। মানে প্ৰেংকত এনেকুৱা নাথাকে মানে, আমি যিহেতু মেকিং প্ৰেংক নবনাওঁ ন, গতিকে হঠাৎ যদি মানে পাই যাওঁ, হঠাৎ কিবা এটা কৰিম আৰু তেনেকুৱা। মোৰ গাৰ্লফ্ৰেণ্ডৰ হোৱা হ'ব নেকি? গাৰ্লফ্ৰেণ্ডে যে পিন্ধে, গাৰ্লফ্ৰেণ্ডৰ ছোৱালীয়ে হয় কি পিন্ধে গম পাইছোঁ। মানে মোৰ কোৱাত অলপ তেনেকুৱা হৈ গৈছে না বন্ধু। গাৰ্লফ্ৰেণ্ডে পিন্ধা মানে লাগে অলপ তেনেকুৱা ভাল লাগে মানে। মোৰ গাৰ্লফ্ৰেণ্ডক দেখিছা পিন্ধি চাব পাৰিম না? এনে তুমি দি পাইছেনে গাৰ্লফ্ৰেণ্ডক? কি মোৰ গাৰ্লফ্ৰেণ্ড নাই, মই কেনেকৈ দিম? তথাপি ভাল লাগিছেনে? গাৰ্লফ্ৰেণ্ড বনালে দিব পাৰিম আৰু। বনোৱাই নাই, আগতে চাব লাগিব না বস্তুবিলাক। তাৰপিছত কথা প্ৰথমতে চাই ল'ব লাগিব না কেনেকে কি বস্তু গম পাবা দেখি কি দিব লাগে কি দিব নালাগে ফেঞ্চি বজাৰৰ মাজে মাজে হান কৰিব নে বিচাৰি বস্তু একদম ইব্ৰান্ডে পুৰা হান কৰিব এটা লোকগুলো কো বিচাৰিছে ডিব্ৰুগড়ৰ পৰা আহিছে বাইকখন দেখাই লও না আজি লগ পাই দিবা কো বাইকখন দেখিয়ে কৈছো এ কংকনাক লগ পালে হৈ আজি বলো কংকনাক হ'ব পাৰো কোনো গুৰুত্ব দিয়া নাই সন্মুখত কংকনাক মাতিছে মোক মাত দিয়া নাই দুখ লাগিছে মই ভিডিঅ' নবনাও মই আজিৰ পৰা নবনাও মই জামালি কৰিছো এই প্ৰেগ আমাৰ কৰি আছে খাইছো এটা খাইছালো হয় নেকি প্ৰথমতে ভাল লাগিলে আকৌ কি আলো হয় জলকিয়া আছে জলকিয়া আছে মানে ভাল লাগিছে না একবার তো তাই তাই খাবো হ্যাঁ দিয়া দিয়া বঙ্গনা নাকি ও সাবস্ক্রাইবার তো আর শিক্ষা করো ও বাপ রে এই বহুত পাইলো লাগিছে না কেলাই গৈ দিলা সালে লাগি যে এখন লাগি আছে না না তো ক্যামেরা লাগি আছে কমে পালে কি আছে চলো কি না কম ঘন্টা লাগবে কম কম এক মিনিট মোটো ব্লগ আর তুমি নাকি কম কনে ও ভাই সিনিয়ে ভাই আহ সিয়া 500 দে আজি কি প্র্যাঙ্ক বনাই আছো নাকি আজি প্র্যাঙ্ক বনাই আছে অলপ চুরি কর রাখো কিছু তোমরা থ্যাংক ইউ ভাই ওয়েলকাম আমার নামটা সুদর্শন সুদর্শন এটা